আজি আপোনালোকৰ বাবে মই লৈ আহিছোঁ এটা ফুড ব্লগ আৰু থাম্বনেইলটো চাইতো আপোনালোকে গম পাইছেই চাগে যে মই আজি কি বনাম। তো আজি মই বনাম পোলাও আৰু চিকেন, লগতে থাকিব ডিম, আৰু সেইখিনি মই ধুনীয়াকৈ খাম। আৰু পোলাও মই আগতে বনোৱা নাই বাৰু, আজি ফাৰ্ষ্ট টাইম বনাম, কেনেকুৱা হয় নাজানো। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। পোলাওখিনি বনাবৰ বাবে মই ইয়াতে লৈ লৈছোঁ পিঁয়াজ কাটি ল'লোঁ, কেঁচা মটৰ গুচাই ল'লোঁ, আৰু বিন মই এনেকৈ কাটি লৈছোঁ। তাৰপিছত এইফালে কাজু বাদাম, দালচেনি, লং আৰু ইলাইচি লৈ লৈছোঁ। মই খিচমিচটো খাই বেয়া পাওঁ, সেইকাৰণে খিচমিচটো মই নাই দিয়া। আৰু এইফালে মোৰ ওচৰত গাজৰ নাই, সেইবাবে মই গাজৰটো নাই দিয়া। তো আহক এতিয়া মই বনাবলৈ ষ্টাৰ্ট কৰোঁ। তো কুকাৰটো মই উঠাই দিলোঁ গেছত, আৰু এতিয়া মই ইয়াতে তেল দি ল'ম। তেলটো বেছি দিব নালাগে, জোখত মই দি লৈছোঁ ইয়াতে তেল। আৰু তেলখিনি গৰম হোৱাৰ পিছত মই ইয়াতে মছলাখিনি দি দিম। তেলখিনি গৰম হৈ গৈছে, ইয়াতে মই লং, দালচেনি আৰু ইলাইচিকেইটা দি দিছোঁ। পিঁয়াজখিনিও এতিয়া মই দি দিছোঁ ইয়াতে। এইখিনি ভালকৈ লৰাই লোৱাৰ পাছত মই ইয়াতে ডিমখিনি দি দিম আৰু কাজুখিনি। এতিয়া ইয়াতে মই কাজুখিনি দি দিম। আৰু কাটি থোৱা বিনখিনি দি দিছোঁ। মটৰকেইটা পিছত দিব নালাগে, মই এতিয়াই দি দিওঁ ইয়াতে মটৰকেইটা। এইখিনি ভালকৈ এতিয়া লৰাই ল'ম। বেছি ৰঙা হ'বলৈ নিদিওঁ, এইখিনি অকণমান ৰঙা হোৱাৰ পাছতে মই ইয়াতে চাউলখিনি দি দিম। আৰু ইয়াতে মই লৈছোঁ বাসমতি চাউল, চাউলখিনি মই অলপ দেৰি তিয়াই থৈ দিছিলোঁ। এতিয়া মই এইখিনি কুকাৰটোত দি দিম। চাউলখিনি ধুনীয়াকৈ টুকি থোৱা আছিলে। এতিয়া এইখিনি ধুনীয়াকৈ মই লৰাই লৈছোঁ, ভালকৈ এইখিনি মিক্স কৰি ল'ম। এতিয়া ইয়াতে মই নিমখ দি দিছোঁ, এচামুচ নিদিয়ে, এচামুচতকৈ অকণমান কম দিছোঁ। আৰু ইয়াতে মই এচামুচমান চেনি দি দিছোঁ। চেনিটো বেছি নিদিওঁ, বেছি দিলে আভুক হৈ যায়, খাবলৈ মন নাযাব। তাৰপিছত এইখিনি এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'ম। এতিয়া মই ইয়াতে পানী দি দিছোঁ অলপ ভজাৰ পাছত। জোখত মই অলপ পানী দি দিছোঁ। আৰু শেষত মই ইয়াতে আধা চামুচ ঘিউ দি দিছোঁ। ইয়াতে গোটেই বস্তুখিনি দিয়া হৈ গ'ল। এতিয়া এটা চিটি মৰাই দিম, তাৰপিছত হৈ যাব আৰু। তো ফাইনেলি চাওক কিমান ধুনীয়াকৈ পোলাওখিনি ৰেডি হৈ গৈছে, একদম পূৰা এটা এটা হৈ আছে। তো এইফালে পূৰা চিকেন উতলি আছে। চিকেনখিনি বনোৱা ভিডিঅ'টো মই নেদেখুৱালোঁ, কাৰণ বহুত বেছি দীঘল হৈ যায় ভিডিঅ'টো। তো মোৰ খানা হৈ গ'ল পূৰা ৰেডি। এইফালে এক্সট্ৰা গ্ৰেভি লৈ লৈছোঁ, পোলাও, পিঁয়াজ, ডিম লৈছোঁ এইফালে, আৰু এইফালে হৈছে চিকেন। তো এতিয়া খাবলৈ ষ্টাৰ্ট কৰোঁ। আৰু পোলাও আজি মই ফাৰ্ষ্ট টাইম বনাইছোঁ, কেনেকুৱা হৈছে নাজানো, খাই পেলাই আপোনালোকক জনাই আছোঁ। আৰু এইফালে এক্সট্ৰা পোলাও লৈ লৈছোঁ। খাই তো নমাই লওঁ এইফালে। তো খাওঁ আৰু এতিয়া। বঢ়িয়া। আজি ফাৰ্ষ্ট টাইম বনাইছোঁ যদিও বহুত ধুনীয়া হৈছে।
মাংসটো বহুত ধুনীয়া হৈছে মই বনাইছোঁ
হৈ গৈছে আৰু হৈ গ'ল এফালে অকণমান গ্ৰেভি থাকি গ'ল বাকী চব চফা তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে ডু লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল আৰু বেল আইকনটো প্ৰেছ কৰি ল'ব তো আজিলৈ বাই বাই নতুন এটা ভিডিঅ' পুনৰ লগ পাম আপোনালোকক বাই